সমন্বয়ৰ মেলা চাবলৈ বকলীয়া ঘাটলৈ আহিবা বন্ধু। বন্ধু আহিবাচোন বকলীয়া ঘাটলৈ। 13 জানুৱাৰীৰ সমন্বয়ৰ মেলা চাবলৈ। চৌদিশে শুনিবা খদম দম ঢেঁকীৰ শব্দ, নাকত ভোগালী ভোগালী গোন্ধলৈ আহিবাচোন বকলীয়া ঘাটলৈ। যমুনাৰ পাৰত ৰৈ তুমি যদি দূৰণিলৈ চোৱা, ৰিণিকি ৰিণিকি এফালে দেখিবা কাৰ্বি গাঁও আৰু আনফালে ডিমাচা গাঁও, সৌফালে তিৱা আৰু এইফালে বড়ো গাঁও, সৌৱা আদিবাসী আৰু এইফালে বিহাৰী, তোমাৰ কাষতে সৌৱা বঙালীৰ বস্তি। আমি আছো সমন্বয়ৰ সাক্ষী হৈ অসমীয়া জাতি। বন্ধু আহিবা বকলীয়া ঘাটলৈ। আহিলেহে গম পাবা কতজনৰ উপস্থিতিৰে ধন্য এই বকলীয়া ঘাট। লোক সংস্কৃতিৰ গৱেষক পণ্ডিত বীৰেন্দ্ৰনাথ দত্ত, সৱকতা মানুহৰ স্ৰষ্টা য়েছে দৰ্জে থংচি, সংবাদ আৰু সাহিত্যৰ মহিৰুহ হোমেন বৰগোহাঁই আৰু নগেন শইকীয়া, অনুৰাধাৰ দেশৰ ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী, প্ৰখ্যাত লেখিকা কৰবী বাইদেউ আৰু স্বনামধন্য ভাস্কৰ বীৰেন সিংহৰ পদাৰ্পণে ধন্য কৰিলে বকলীয়া ঘাট। 13 জানুৱাৰীত বকলীয়া ঘাটলৈ আহিবাচোন বন্ধু। সেইদিনা তুমি দেখিবা ৰঙীন মনৰ জাক জাক মানুহ আৰু খমখমীয়া মুগাৰ মেখেলা পিনি পেকক কাচং যশঘাত পৰিহিতা এজাক প্ৰাণোচ্ছল মহিলাৰ হাঁহিৰে মুখৰিত বকলীয়া ঘাট। পহু ছয়হংথই জাংবৰং পেচাৰ পি আৰু জাম্বিলি আথোনেৰে সেউজীয়া কৰা নমস্যজনৰ জীয়া ছবি তুমি কেতিয়াবা দেখিছানে বন্ধু? আহিবাচোন 13 জানুৱাৰীত বকলীয়া ঘাটলৈ। সেইদিনা একগোট হৈ আমি পৰস্পৰে হিয়া উজাৰি মনৰ কথা পাতিম। নৱপ্ৰজন্মৰ সৈতে আমি পৰিচয় কৰি যাম সাহিত্য আৰু সংস্কৃতিৰ মহিৰুহসকলৰ অমৰ সৃষ্টি। তেওঁলোকৰ উপস্থিতিৰে ধন্য হ'ব বকলীয়া ঘাট। আহিবা বন্ধু সেইদিনা। কাণ্ডাৰীসকলৰ সৃষ্টিৰ প্ৰেৰণা ল'বলৈ ৰংমিলিৰ হাঁহিৰ খলকনি তুমি নিশ্চয় শুনিছা। পাহাৰ ভৈয়াম একাকাৰ কৰা চেংবুৰুপ মাদলৰ মাত, আহিবা বন্ধু। ৰংবং তেৰাঙৰ সেইদিনা যে পবিত্ৰ জন্মদিন। কাৰ্বি লামেত আমি জিলা সাহিত্য সভা আৰু ভিন্ন জনগোষ্ঠীৰ আশীষ ধন্য সিংথুৰৰ সেইদিনা যে বঁটা প্ৰদান অনুষ্ঠান। ৰংবং তেৰাং সমন্বয় বঁটা। আমাৰ শিৰত আছে শতজনৰ হিয়া ভৰা আশীষ। সিংথুৰ আনিবলৈ মই যে প্ৰতিজ্ঞাবদ্ধ।
বন্ধু সেইদিনা তুমি আহিবাই পাহাৰ আৰু ভৈয়ামৰ সমন্বয়ৰ ৰূপকাৰ ৰং বং তেৰাঙৰ সেই চিৰ পৰিচিত হাঁহিটোৰ অৰ্থ বিচাৰি তুমি আহিবাই তেৰাঙৰ নিভাজ চিকাৰোক্তি তুমি শুনিবাই মোৰ জন্ম হোৱাটো অন্ততঃ সঁচা সেইদিনা সুউচ্চ সিংহাসন পাহাৰো নামি আহিব ওজাৰুৰ লগতে কুলি কেতেকীৰ মধুৰ কাকলিত দেহমন হাত পৰিব আমাৰ সৰু সৰু মনবোৰ সাগৰ হ'ব বন্ধু 13 জানুৱাৰীত আহিবাই কিন্তু কবিতা সমন্বয়ৰ মেলা চাবলৈ বকলীয়া ঘাটলৈ আহিবা বন্ধু কবি বিশ্বজ্যোতি হাজৰিকা আবৃত্তি ডক্টৰ দেৱাশীষ বেজবৰুৱা সংগীত সাইন অফ ক্ৰিয়েশ্যনৰ মানস প্ৰতিম বৰা